গণেশগুৰিত তোমাক দেখো, চানমাৰিত তোমাক দেখো, মালিগাঁৱতো তোমাক দেখো। বা মিঠু গীত বঢ়িয়া গান মাৰিছে। মোৰ মন চন ভাল লাগিছে দেই, বঢ়িয়া গান দেই। বইনের পুতক ঠাট্টা কৰিব আহিলি ৰোৱা তই কিবা ঠাট্টা কৰা চান্স চাই থাকা। বইনের পুতক, কুকুৰ পুতক। নাই মই ঠাট্টা কৰা নাই, আচলকে কৈছোঁ তোক। বঢ়িয়া আহিছে দেই গান তোৰ ভাই। গীত দে মোৰ মন চন ভাল লাগি গৈছে। মই আগতে গান চান গাইছিলোঁ। মই স্কুলত একদিন গান গালোঁ, বঢ়িয়া গান হৈছে। মাষ্টাৰে কৈছে মোক ফাৰ্ষ্ট প্ৰাইজ দিছে, গম পা তই। দিছে তোক বইনের পুতক। তাই খেলৰ কণ্ঠ তাৰ মাত খেলান পাই থাক আৰু তাক ফাৰ্ষ্ট পুৰস্কাৰ দিব মাষ্টাৰে, কথা ক'বার জেগা নাই। কুকুৰ পুতক তোৰ একলে মাত ভাল নেকি? মোৰো ভাল, বিশ্বাস নকৰা আহি নাই। নেউল কথা ক'বার জেগা নাই। হৰ ধুমে ৰেখপি এইগিলা ডাইলগ মোৰ আগত নামাবি কুকুৰ পুতক। সেইগিলা বাদ দিয়া, এটা কথা গম পাইছে নাই? কি কথায়ে কচোন ক। এই আমাৰ গাঁৱত যি মিঠু আছে, কালি মিঠুক বোলে কাল ধুমাই বিয়া মাত দিছে। কি কয় মইও গমেই পোৱা নাই, কিয় মাত দিছে? ভালকে কচোন ভাই, কি হৈছে ফাৰ্ষ্টবাৰে কওঁ। কি হৈছে জানা, আমাৰ কাল ধুমা যাই দিছে, এডাল জামুৰ গাছ আছে। সি বোলে মনে মনে জাম পাৰি খাচি বোলে, সেইকাৰণে তাক কাল ধুমা ধৰি কিনি বিয়া মাত দিছে। মস্ত হাঁহত গমেই নাপা। ক'ত গম পাম, তোৰ নিচিনা আমি ঘূৰি নুফুৰো না এতিয়া গাঁৱে গাঁৱে, তই ঘূৰি ফুৰ। কুকুৰ পুতক তোক কয় ভুল, বইনের পুতক। আমিও যাব পাৰি, একবাৰ যাবি নেকি? জাম খাওয়াই নাই বিচাৰিবি ইটো বছৰ, যাবি নেকি ভাই? যাওঁ যদি মাৰে মই কিন্তু পাছত মিঠু তলত ফেলাব, মই ৰখি থাকিম তলত, কাল ধুমাই দেখ চাই থাকিম, হ'ব না কওঁ তই? দে হ'ব দে, হাঁচি পেলাই ফিল্ডত গেলি আহিবি তই। আকাল আগে তুই যাঙিনি যাম এতিয়া পাৰলি আহিম যা। যাবি নেকি? যা যদি যাম দেই, কিন্তু মই গাছত নুঠিলোঁ ভাই। এতিয়াতো কৈছোঁ। কুকুৰ পুতক কম পাৰি নে গাছত উঠি গৈছে না? মোকে ফাঁচি মাৰা তই। যাব দে, যাম দে। আৰু এটা কথা। কি কথা কচোন কওঁ। কাল ধুমাই বোলে ভাটিবেলা টাইমত ভাত খাব গুচি যায়, আমি সেই চান্সতে যাব লাগিব। সি বাচাই কুকুৰ পুতকে বোলে গাছৰ তলতে সোমাই থাকে, বিচনা চিচনা পাল লৈছে সি, বইনের পুতক। কি কয় তই, হয় নেকি? দে ভাটিবেলা যাম তেতিয়াহ'লে, মিছ নকৰিবি ভাই। আৰু আমাৰ লগৰ ছোৱালী তুলি আছে নেকি তোৰ? মাতবি তই। মই যাওঁ দে ভাই, এতিয়া ঘৰত যা ভাত খাব লাগে। ভাটিবেলা লগ পাম এতিয়া ফিল্ডত। দে আজি যাম খোৱাৰ কথা, আজি বঢ়িয়া লাগব যাম খাম। ময়ো ঘৰত যাই ভাতকেইটা বৰ্তমান খাই লওঁ ৰ, প্ৰায় বেয়া হ'বই না ভাটিবেলা। মই আকৌ গ'লে এইফালে বইনাকৰ পুতক মিঠুটোৰ আহিবই হোৱা নাই। ক'ত বে গেলে, ফোনে এটা কৰোঁ ৰ। হেল্ল' মিঠু, ক'তে? আহ পতাপত, কি কৰিছা? ৰ ভাই যাই আছোঁ ৰ, পালোঁৱে ৰ। বইনের পুতক তোৰে দেৰি হৈ দেখোন, পতাপত আহ। কুকুৰ পুতক ঘৰত কি কৰি থাকে বইনের পুতক? তোৰতো কাম চাম একো নাই, খাৱা আৰু ঘুমো। ইমান দেৰি হয় না, মই সেইকাৰণে ৰখিছোঁ। কাল ধুমাই যাই দেৰি দিগদাৰ হ'ব, পতাপত পাৰোঁ আজো। নেউল তোৰে একলা কাম থাকে নেকি? মোৰো কাম থাকে, সেইকাৰণে দেৰি হ'ল। দে কাল ধুমাই নাহওঁতে জামকেইটা পাৰিলোঁ দে উঠ তই কিন্তু ভালকৈ চাই থাকিবি, মই গাছত উঠিম। কাল ধুমাই যাই দে দিগদাৰ হ'ব, চাই থাকিবি তই। যা টেনশ্যন ল'ব নালাগে, মই চাই আছোঁ। যা আহিলে তোক মই ইংগিত দিম, যা উঠ যা গাছত। মিঠু বতাল দে পাৰছোঁ দে, বতাল দে বটলি আছোঁ দে মই, দে পতাপত কৰ। মিঠু ওপৰততো লৰি দি বহুত লাগছি, তাতে যা লৰি দি ইটো পতাপত। বইনের পুতক তাতে মই পৰি কিনি মৰো, কুকুৰ পুতক সেই বুদ্ধি লৈ গৈছে তই, হাৰা চাৰা ভাঙব পৰি কিনি। তই হলি না বইনের পুতক, কাজিয়া পিছত কৰবি, আগে পাৰিলোঁ পতাপত, নহ'লে কাল ধুমা আহি যাব। পতাপত পাৰ মিঠু, বেছি পককে ৰাখিবি, মই পাৰিছোঁ নহয় নেউল, তই বটলি থাক পতাপত। মিঠু কাল ধুমা আছে পলো। বইনের পুতকে পলাক দেখোন মোক থৈ ভাই, কি হ'ব কাল ধুমা আছে বোলে। কোনি নুবিতে গাছত, কোনি নু ৰ গৈছোঁ ৰ। তই কি হৈছে গাছত? গাছত কি হৈছে তই? নহয় কাল ধুমা তাই দে, মই নহয় এটা খেলা চাই আছোঁ গাছৰ ওপৰৰ পৰাই। বইনের পুতক কথাতে খেলা আছে, মিছা কথা ক'ব জেগা নাই। নিমিয়া তই নিমিয়া, আজি তোক বেয়া মাত দিম, নিমিয়া তলত কুকুৰ পুতক। কাল ধুমা দে মোৰ ভুল নাই নহয়, এই মিঠুৱে মোক মাতি আনিছি।
তহঁতৰ চবতে জাম আছে মই মোৰ ভুল নাই নহয় কুকুৰৰ পুতক তই নিমিয়া মই মিচুক কেনে মাত দিছিলোঁ তই গম পোৱা নাছিলি নেকি তই নিমিয়া তোক আজি তোকো দিছোঁ নিমিয়া তই কুকুৰৰ পুতক নামলাম তই নিমিয়া অইনৰ পুতক তই নিমিয়া তোক পুলিচক ফোন কৰ তোক নিমিয়াবি নে তই তোক এই কালি বাৰে দে পুলিচ ফোন কৰিব নালাগে দিছোঁ মোক তই কিন্তু মোক নামাৰিবি তোক নাম দিম তই নিমিয়াচোন আজি আহ তই তেতিয়াহ'লে মই নিমনো যা আজি মই ইয়াতে শিকিম যা কি কৰা ক'ত তই যা হয় নেকি মই আজি ইয়াতে সোমাই শিকিম যা কি কৰা ক'ত তই যা চালে মাৰাক চকলাই দিওঁ মোৰ ইয়াতে কি হ'ব মোক এইটো মাৰিব ভাল আহিছে মই পলৰ হ'ল কান্দে কালি বাৰে দে নামাৰিবি মোক মই নিমিছোঁ নামাৰিবি আপা তোক ভৰি ধৰিছোঁ তোক মই নাম দিম তোক কুকুৰৰ পুতক মইনাৰ পুতক আৰু যাম ভাবি তই কুকুৰৰ পুতক হা এইলো তোৰ বাচ্চা এইলো মুঠ কৈছোঁ তোক কুকুৰৰ পুতক তোক কালি বাৰে দে নামাৰিবি মোক নামাৰিবি মই নাও দে তহঁতৰ যাম খাবা নামাৰিবি কালি বাৰে দে মই যাওঁ দে মোক যাবা দিয়ে বাছই মোক মালি থাকে মোক বাছই তই যদি আছে মোক বাছই কুকুৰৰ পুতক কেনে লাগছি বাচা মাৰ খাই হা কেনে লাগছি আৰু বিলুন যাম খাবা যা মই ঘৰত যাওঁ যা